হয় বছৰৰ প্ৰথমটো পূজা যেহেতু বছৰৰ প্ৰথমটো পূজা গণেশ পূজা প্ৰত্যেক বছৰে পালন কৰা হয় সমান্তৰালভাৱে আজি যেহেতু গণেশ পূজা আৰু সেয়েহে আমি আহি উপস্থিত হৈছোঁ এই মহানগৰীৰ যি গণেশগুৰিৰ গণেশ মন্দিৰ সেই গণেশ মন্দিৰৰ প্ৰাংগণত আৰু মোৰ সৈতে আছে ভিডিঅ' জাৰ্নেলিষ্ট বঞ্জিত বঞ্জিতে সেই সামগ্ৰিক পৰিৱেশটো দেখুৱাই আছে কাৰণ এই গণেশ মন্দিৰত পুৱা 5 বজাৰ পৰাই ভক্তসকলৰ লানি নিচিগা শাৰী আমি দেখিবলৈ পাইছোঁ কিয়নো প্ৰত্যেক বছৰে আচলতে এই মন্দিৰত এনেদৰে ভক্তসকল আহে কিয়নো এই মন্দিৰৰ এক পুৰণা ঐতিহ্য আছে সেই ঐতিহ্যৰ বাবে লোকসকল এনেদৰে আহে আৰু তেওঁলোকৰ যি মনোকামনা সেই মনোকামনাসমূহ পূৰণৰ অৰ্থে এনেদৰে ভগৱানৰ ওচৰত তেওঁলোকে আশীষ লয় পুৱাৰ ভাগৰ পৰাই আমি দেখিবলৈ পাইছোঁ ইয়াত যথেষ্ট লোকে আহি ভিৰ কৰিছিলে বিশেষকৈ যদি আমি কওঁ যে পুৱাৰ 5 বজাৰ পৰা এনেদৰে যি গুৱাহাটীৰ আশে পাশে থকা যিসকল লোক তেওঁলোকে আচলতে এই মন্দিৰ প্ৰাংগণলৈ আহিছিলে আৰু তেওঁলোকে এনেকৈ পূজা অৰ্চনা কৰিছে হাতত তেওঁলোকে চাকি ধূপ দীপ আদি লৈ তেওঁলোকে আৰাধ্য দেৱতাৰ চৰণত তেওঁলোকে শৰণ লৈছে সমান্তৰালভাৱে যি ধূপ চাকি তেওঁলোকে জ্বলাইছে মংগলৰ অৰ্থে আৰু যিসকল পূজাৰী আছে তেওঁলোকৰ সৈতে তেওঁলোকে আশীৰ্বাদ লৈছে তেওঁলোকৰ যাতে বছৰটো কুশলে মংগলে যায় কিয়নো বছৰৰ প্ৰথমটো পূজা গণেশ পূজা যিহেতু বছৰৰ প্ৰথমতেই কৰা হয় আৰু তাৰ পিছতেই আচলতে বাকীসমূহ পূজা আয়োজন কৰা হয় আৰু যিহেতু আজি প্ৰথমটো পূজা গণেশ পূজা সেই গণেশ পূজাৰ আমি সামগ্ৰিক দৃশ্য দেখুৱাই আছোঁ আৰু এগৰাকী পূজাৰী আছে আমাৰ সৈতে আমি যদি সম্ভৱ হয় তেওঁৰ সৈতে কথা পাতিবলৈ যত্ন কৰিম যে বছৰৰ প্ৰথমটো পূজা গণেশ পূজা আজি কাৰ্যসূচী মানে মাঘৰ মাহত এইটো হেৰি পূজা হয় বাৰ্ষিক গণেশ চতুৰ্থী মানে সকলো যাত্ৰী চাকি ধূপ জ্বলাই গণেশৰ আশীৰ্বাদ লয় সেইটোৱে যজ্ঞ হ'ব পূজা মোটামুটি 10টামানৰ পৰা হেৰি আৰম্ভ দুপৰীয়া ভাগলৈ যজ্ঞ আছে দুপৰীয়া ভক্তৰ ভিৰ কেনেকুৱা দেখিছে ভক্তৰ ভিৰ এইবাৰ তেনেকুৱা নাই অলপ কমিছে কৰোণা মহামাৰী হয় হয় আৰু তেওঁলোকে জনাইছে যে পূৰ্বৰ তুলনাত আচলতে 2019 বৰ্ষত যেনেদৰে ভক্তৰ ভিৰ হৈছিলে 2020 বৰ্ষত যিহেতু এই পূজা তেওঁলোকে আয়োজন কৰিব পৰা নাছিলে সেয়া লাগিলে কৰোণাই হওক বা কাই হওক সেই সময়ত অসমত যিহেতু এইকেইটা সমস্যা আছিলে সেয়েহে 2020 বৰ্ষতো এনেদৰে পূজা তেওঁলোকে অনুষ্ঠুপীয়াকৈ আয়োজন কৰিব লগা হৈছিলে কিন্তু বৰ্তমান মুহূৰ্তত যিহেতু কিছু কোভিড প্ৰট'কল শিথিলতা অনা হৈছে সেয়েহে ভক্তসকল ওলাই আহিছে যদিও কিন্তু পূৰ্বৰ তুলনাত এইবাৰ ভক্তৰ যি আগমন সেয়া কিছু সেৰেঙা বুলি ইতিমধ্যে জানিব দিছে মন্দিৰ কৰ্তৃপক্ষই মই ভিডিঅ' জাৰ্নেলিষ্ট বঞ্জিতক পুনৰ অনুৰোধ জনাম তেওঁ যদি সামগ্ৰিক পৰিৱেশটো দেখুৱায় আৰু যদি সম্ভৱ হয় আমি 2 এগৰাকী ভক্তৰ সৈতে কথা পাতিবলৈ যত্ন কৰিম যিসকল লোক আহিছে বাইদেউ পুৱাৰ ভাগতে আহিছে পূজা কৰিবলৈ আজি যিহেতু গণেশ পূজা কি কওঁ গণেশ পূজাৰ কাৰণে আজি পূজা কৰিব আহিলোঁ এইটোতো আমাৰ গণেশ পূজাটো মানে বহুত আৰু পূজাৰ কাৰণেতো গণেশ পূজা প্ৰথমটো পূজা গণেশ পূজা কৰি বহুত ভাল লাগে আৰু তেখেতক প্ৰণাম কৰিছোঁ আৰু হয় তেওঁলোকে জনাইছে তেওঁলোকৰ নিজৰ মন্তব্য তেওঁলোকে পূজা অৰ্চনা কৰি ওলাই আহিছে এইদৰে আৰু তাৰপিছতে তেওঁলোকে নিজৰ মন্তব্য জনাইছে যে বছৰটো যাতে ভালে কুশলে যায় তাৰ সমান্তৰালকৈ যিহেতু বছৰটো প্ৰথমটো পূজা সেই পূজাত তেওঁলোকে ভাগ লৈছে আৰু সেইসকল লোকৰ ভাষ্য আমি শুনাইছোঁ আৰু যদি সম্ভৱ হয় আমি 2 এগৰাকী অন্য লোকৰো ভাষ্য শুনাবলৈ যত্ন কৰিম শুনাবলৈ যত্ন কৰিম বাইদেউ যিহেতু আজি গণেশ পূজা পুৱাৰ ভাগতে আহিছে মন্দিৰৰ প্ৰাংগণলৈ পূজা কৰিলে একচুৱেলি আজি ধৰক ইমান গণেশ পূজা আমাৰ এইখনেই ওচৰত মোৰ ঘৰৰ ওচৰতে এইখনেই চবতকৈ ডাঙৰ যিটো পূজা আমি প্ৰত্যেক বছৰে ইয়াতে আহোঁ আৰু ইয়াতে আজি সেইকাৰণে গণেশৰ ওচৰত প্ৰাৰ্থনা জনাইছোঁ যাতে সকলোৰে ভাল হয় আৰু আমাৰ যাতে আমি যাতে আমাৰ এতিয়া যিটো পৰিস্থিতি ক'ভিড বা এইবিলাক যাতে সোনকালে নাইকিয়া হৈ যায় চবৰে যাতে সুখ সম্প্ৰীতি আকৌ গঢ়ি উঠে তো সকলোৰে হৈ প্ৰাৰ্থনা জনাইছোঁ আজি মই এখন কলেজত কাম কৰোঁ এতিয়া কলেজলৈ যাব ওলাইছোঁ তাৰ আগতে সেৱা কৰি আহিছোঁ ধন্যবাদ হয় আমি এই দেখুৱালোঁ দৃশ্য পোনপটীয়া সম্প্ৰচাৰ যোগে ঈশ্বৰ নিজৰ দৰ্শকসকলক গণেশগুৰি যি গণেশ মন্দিৰ প্ৰাংগণ আছিলে তাৰ দৃশ্য আমি দেখুৱালোঁ যিহেতু পুৱাৰ ভাগতে লোকসকল ওলাই আহিছিলে কিয়নো পুৱা 5 বজাৰ পৰাই মন্দিৰৰ যি মূল দুৱাৰ সেই মূল দুৱাৰ খোলা হৈছিল আৰু তাৰপিছতে এনেদৰে ভক্তৰ অগণন ভিৰ আমি দেখিবলৈ পাইছোঁ আৰু দিনজোৰা কাৰ্যসূচীৰে আজি সম্পূৰ্ণ দিনটোত তেওঁলোকৰ যি পূজা অৰ্চনা সেই পূজা অৰ্চনা চলি থাকিব আৰু যিসকল ভক্ত আছে গুৱাহাটীৰ বিভিন্ন প্ৰান্তৰ তেওঁলোকে আচলতে আহে এইখন পূজাত কিয়নো এই পূজাৰ এক ঐতিহ্য আছে সেই ঐতিহ্য ৰক্ষা কৰি আচলতে লোকসকল আহে গুৱাহাটীৰ বিভিন্ন প্ৰান্তৰ পৰা আৰু আমি এতিয়া দৃশ্য দেখুৱালোঁ গুৱাহাটীৰ যি গণেশ মন্দিৰ সেই গণেশ মন্দিৰৰ প্ৰাংগণৰ পৰা